নদীবোৰ কোত বান্ধি থ এসাগৰ ভাল পোৱা তুমি জানো নোবোজা দূৰ আকাশ নীল গভীৰতা শুকুলা পালেঙ এটি কবিতা কোনে কই নীরবে তুমি মোর বুকুরে আপন এধারে পোহরে হব তো নীরবে ইয়াজে জোনাকি দাপন রই রই যাও সকু মেলি সাও কথাটো গম পাই মই চিধাই তোৰ ওচৰলৈ আহিছোঁ জান। মইনো ক'ত কি ভুল কৰিলোঁ? নিজৰ ঘৰখন পচাই ৰাখিব খোজাটো ভুল নেকি? আৰু ছোৱালীজনী কেনেবাকৈ ঘূৰি আহিব হ'লে পঢ়া শুনাৰ পৰা আদি কৰি সকলো খৰচ তোমালোকে বহন কৰিব লাগিব। এইবোৰ চিন্তা কৰিয়ে কালি ৰাতিটো মোৰ টোপনি নাই। মই ক্ষমা খুজিবলগীয়া তেনেকুৱা একো ভুল কাম কৰা নাই। ক্ষমা খুজিব নালাগে, তুমি কৈ কথাখিনি ক'লেই হ'ল। মনমীয়ে ঠিকেই কৈছে, এইখন ঘৰৰ পৰা তই আৰু কেতিয়াও যাব নোৱাৰ। আৰু তই যদি যাৱ তেতিয়াহ'লে তোৰ আৰু মোৰ সম্পৰ্কটো শেষ। ক'লৈ যাও? মইতো কিবা এটা সুধি আছো। অনুমাৰ স্কুল ছুটি হ'বলৈ হৈছে। তই কি কৰিবিগৈ? তাইক বহুত দিন দেখা নাই, এবাৰ লগ কৰি আহোঁ বুলি ভাবিছিলোঁ। আৰু দুদিন ধৈৰ্য ধৰ, বাবাই কৈছে তাইক ইয়ালৈ একেবাৰে লৈ আহিব। যা এতিয়া ভিতৰলৈ। আৰু শুন, বাবাই কৈছে সিহঁতৰ ঘৰৰ পৰা ফোন আহিলে যাতে ৰিচিভ নকৰ, কোনোবা আহিলেও যাতে কথা নাপাত, বুঝিছ? কি ভাবি আছো? দৰথীৰ লগত যিবিলাক ঘটি গ'ল সেইবোৰ মই পৰিকল্পিতভাৱে কৰা নাছিলোঁ। যি হৈছিল সেইবিলাক অজানিতে হৈছে। জানো, মই সকলো বুজিছোঁ, কিন্তু দৰথীয়ে কিয় বুজি পোৱা নাই? তাই বন্ধু হৈয়ে মোৰ মনৰ কথাবিলাক বুজি পাইছে, অথচ পত্নী হৈ পেলাই তাই মোৰ মনৰ কথাবিলাক বুজি নাপালে। এতিয়ালৈকে তাই এটা ফোনো কৰা নাই। কেনেকৈ কৰিব? তাইৰ হাতত দেখোন ফোনেই নাই। তাইৰ হাততহে নাই, ঘৰততো আছে। আৰে ঘৰত তাই কি পৰিস্থিতিত আছে তই জান? জানো কিজানি তাই ফোন কৰিব বিচাৰিয়েই আছে, কিন্তু ঘৰৰ মানুহে নাই দিয়া। তেওঁলোক ইমান বেছি কঠোৰ নহয়। তই ভুল ভাবিছ। আৰে কঠোৰ নহ'লে তেওঁ কি এনেদৰে লৈ যাব? মই ভাবোঁ তই এবাৰ গৈ আহ, সময় যোৱাৰ লগে লগে সম্পৰ্কৰ ফাটবোৰ বাঢ়ি গৈ থাকে। বল কাইব। ক'লৈ যাম? আৰে স্কুল ছুটিৰ সময় হৈছে, অনুমোক আনিব নালাগিব। বল। সেই সম্পৰ্কে বাবাই আপোনাৰ লগত একো কথা পাতিব বিচৰা নাই। মই আচলতে বোৱাৰীক লগ পাব বিচাৰিছিলোঁ, কিন্তু তাইক ককায়েকে লগ পাবলৈ দিব বিচৰা নাই।
তাক এবার মাতি দিয়কচোন। মই তাক নিবলৈ অহা নাই, মই তাইৰ পৰা আসল কথাবোৰ জানিবলৈহে আহিছো। সমুদ্ৰটো কৈছে চাগে আপোনাক কথাবোৰ, কিন্তু মই দুই পক্ষৰ পৰাই কথাবোৰ জানিব বিচাৰিছো। জানি কি কৰিব, আপুনিতো সমস্যাটো সমাধান কৰিব নোৱাৰিব। পাৰিম, সি মোৰ ল'ৰা আৰু দৰথি মোৰ বোৱাৰী। মই কিবা এটা ক'লে তাই নুশুনাকে নাথাকে, মোৰ বিশ্বাস আছে। ভালকৈ যদি মই বুজাই দিওঁ, দৰথিয়ে নিশ্চয় আকৌ ঘৰলৈ ঘূৰি যাব। তাই ঘূৰি যাব খুজিলেও ককায়েকে তাইক ঘূৰি যাবলৈ নিদিয়ে। আপুনি চাগে ভাবিছে দৰথি আমাৰ তাত বহুত কষ্টত আছে। তাই সেইখন ঘৰত কিমান সুখত আছিল সেয়া আমি নিজ চকুৰে দেখি আহিছোঁ। তাই ঘৰৰ পৰা উলিয়াই দিয়াৰ দৃশ্যটো দেখাৰ পিছত আমিও তাইক আপোনাৰ কথামতে সেইখন ঘৰলৈ ঘূৰি যাব দিব নোৱাৰোঁ। তাৰ মানে তাহাঁতৰ সম্পৰ্কটো আপোনালোকে ইয়াতেই শেষ কৰি দিব বিচাৰিছে? পতি পত্নীৰ মাজত তেনেকুৱা সৰু সুৰা কিবা কিবি লাগেই, আমাৰো লাগে, হয়তো এইখন ঘৰত আপোনাৰ ল'ৰা বোৱাৰীৰো লাগে। একেলগে ৰাখিলে দুটা বাচনৰো শব্দ হয়, কিন্তু তাৰ কাৰণে ইমান ডাঙৰ সিদ্ধান্ত এটা লোৱাটো ভুল হৈছে নেকি? কিবা এটা ভুল বুজাবুজি যদি হৈছে জ্যেষ্ঠজনে বুজাবহে লাগে। এজনে আনজনক আঁতৰ কৰাৰ কথাটোতো ভাবিব নালাগে। আপুনি ভুল ভাবিছে, আমি এতিয়ালৈকে সিহঁতৰ সম্পৰ্কটো ভাঙিব খোজা নাই। মাত্ৰ সমুদ্ৰ এবাৰ ইয়ালৈ আহি আজিৰ পৰা আৰু তেনেকুৱা নকৰোঁ বুলি কৈ তাইক ইয়াৰ পৰা লৈ যোৱাটোহে বিচাৰিছোঁ। আপোনাৰ কথামতে আমি তাইক পঠিয়াব পাৰোঁ, কিন্তু কাইলৈ যে আকৌ তেনেকুৱা এটা ঘটনা নঘটিব আপুনি জানো, সেইটো ক'ব পাৰিব? মই আপোনাক হাতযোৰ কৰিছোঁ, আপুনি মোক ভুল নুবুজিব। আপোনাৰ কথামতে আমি তাইক সেইখন ঘৰলৈ পঠিয়াব নোৱাৰোঁ। এবাৰ মাত্ৰ সমুদ্ৰক আপুনি আমাৰ ঘৰলৈ আহিবলৈ বুজাওক, দুয়োটাকে বহুৱাই লৈ আমি সিহঁতক বুজাম, সিহঁতৰ মাজৰ ভুলবোৰ ভাঙিবলৈ চেষ্টা কৰিম। আহিবলগীয়া দিনবোৰত দুয়ো যদি ভালকৈ থকাৰ কথা দিয়ে তেনেহ'লে আপোনাক কথা দিছোঁ, মই নিজেই তাইক আপোনাৰ ঘৰত থৈ আহিমগৈ। বেছি চিন্তা কৰিব নালাগে, মই যিটো কৈছোঁ সেইটো কৰা। চাবা, তাই এটা মুহূৰ্তও এখন ঘৰত নাথাকে। তাই এতিয়াও এখন ঘৰত থাকিব নাই বিচৰা, যাম বুলিয়ে ভাবি আছে, কিন্তু এওঁহে যাবলৈ দিয়া নাই। মই কোৱামতে যদি কৰা তেনেহ'লে হাজাৰ ৰাখিব বিচাৰিলেও তাই যাবই। ঘৰত যদি গম পাই যায়? কেনেকৈ গম পাব? তুমি কাৰোবাক ক'লেহে গম পাব। দৰথিয়ে যদি কৈ দিয়ে? কেতিয়াও নকয়, তুমি এবাৰ ট্ৰাইটো কৰা। তাৰমানে বোৱাৰীক আৰু তেওঁলোকে এইখন ঘৰলৈ কোনোদিন নপঠিয়ায়? পঠাব, বাবা এবাৰ গ'লেই সকলো সমস্যা সমাধান হ'ব। কিন্তু বাবাজনো যাব। তুমি এবাৰ বুজাবাচোন। কালিৰ পৰা কৈ কৈ তাক মই ফোন এটা কৰাব পৰা নাই, এতিয়া বুজালে বুজিব নেকি? এই ৰাঘৱকে এবাৰ ক'ব লাগিব, সিও আজি পুৱাৰে পৰা কেইবাবাৰো বুজাইছে, নাই একো কথা শুনিবই নিবিচাৰে। এই বাবায়ো আজিকালি প্ৰয়োজনতকৈ বেছি জেদ ধৰিবলৈ লৈছে। এতিয়া আৰু ভগৱানৰ ওপৰত আশা কৰাৰ বাহিৰে আন উপায় নাই। আজি কোনোবা আহিছিল নেকি? অঁ, দেউতা আহিছিল, কিন্তু মই গম নাপালোঁ, যোৱাৰ পিছতহে গম পালোঁ। কথাটো শুনি মোৰো বৰ দুখ লাগিছে, বহুত গালি দিছোঁ মই এওঁক, এবাৰতো তোমাক ক'ব পাৰিলেহেঁতেন কথাটো। দাদা এতিয়াও একেটা কথাতেই ধৰি আছে। তেওঁৰ এইবোৰ স্বভাৱেই মোৰ পচন্দ নহয় জানানে, কিবা কথা ধৰিলে একে ধৰিয়ে থাকে। দেউতা কিয় আহিছিল তুমি জানানে? কিয়? অনুমাৰ কথা ক'বলৈ। অনুমাৰ কি হ'ল? তুমি বোলে ঘৰ এৰি অহাৰ পৰা অনুমায়ে কান্দিয়ে আছে, খোৱা বোৱাও বোলে নকৰা হৈছে, চিন্তাহে লাগিছে মোৰ। সৰু ছোৱালী,
এনেকৈ খোৱা বোৱা নকৰাকেনো কিমান দিন থাকিব? আপোনাক কোনে ক'লে? আমাৰ অফিচৰ মানুহ এজন তোমালোকৰ ঘৰৰ ওচৰতে ভাড়া থাকে। তেওঁৰ মুখৰ পৰা কথাবোৰ শুনি মই যে কামতে মন বহাব পৰা নাই জানানে। তাই চাগে বৰ কষ্ট পাইছে, আৰু এনেকে সৰু ছোৱালী এজনী কষ্ট পাই থকা কথাটো মই একেবাৰে সহ্য কৰিব পৰা নাই। আপুনি দাদাক কথাবোৰ ক'বচোন। কালিৰ পৰাতো একেবোৰ কথাকে কৈয়ে আছো এওঁক। বিশ্বাস কৰক বৌ, মই এক মুহূৰ্তও শান্তিত থাকিব পৰা নাই। মই অনুমাৰ অবিহনে জীয়াই থাকিব নোৱাৰো। ৰ'বাচোন ৰ'বা, তুমি কান্দা কাটা নকৰিবা। দাদাই কথাবোৰ কিয় বুজি নাপাইব? মতা মানুহে এইবোৰ কথা বুজি নাপায় অ'। এতিয়া যি কৰিব লাগিব তুমিয়ে কৰিব লাগিব। এতিয়া মইতো কি কৰিব পাৰোঁ? মনে মনে গুচি যোৱা। সেই কথা মই নাভাবা নহয় বৌ, বহুতবাৰ ভাবিছোঁ। কিন্তু দাদাই যদি মোক বেয়া পায়? কিমান দিনলৈনো বেয়া পাই থাকিব, লাহে লাহে সকলো ঠিক হৈ যাব। এনেও তেওঁ কথাবোৰ বেছি দিনলৈ ধৰি নাথাকে। দুদিনৰ পিছত দেখিবা তেওঁ আকৌ নিজৰ ভাগিনীয়েকৰ ওচৰত পাবগৈ। এতিয়া এইবোৰ আগৰ কথা চিন্তা কৰাৰ সময় নহয়। নিজৰ ছোৱালীজনীৰ কথা চিন্তা কৰা, নিজৰ সংসাৰখনৰ কথা চিন্তা কৰা, নহয় জানো? ভুল নুবুজিবা মোক, তুমি ইয়াত থকাৰ বাবে মই অলপো বেয়া পোৱা নাই। ময়ো এগৰাকী নাৰী, মাক নহ'লেও মাকৰ যন্ত্ৰণাখিনি মই ভালদৰে বুজি পাওঁ দিয়াচোন। তোমাৰ জেগাত মই হোৱা হ'লে ময়ো একেখিনিকে কাম কৰিলোহেঁতেন। কথাবোৰ অলপ ভালদৰে ভাবি চাবা। অনুমা, তুমি খোৱা নাই কিয়? চাওঁ, তোমালোকে মোৰ লগত কথা নাপাতিবা, মই তোমালোকক বেয়া পাইছো। কিয়? মই কি কৰিলো? মাক কিয় আনা নাই? মা আহিব। কেতিয়া আহিব আৰু? এতিয়া মানে মাক তোমালোকে কিয় বেয়া পোৱা? মাক বেয়া নাপাওঁ নহয় মাজনী। মিছা কথা কৈছা, আৰু তোমালোকে বেয়া পোৱা? দেউতাই বেয়া পায়, তুমি বেয়া পোৱা, ককাই বেয়া পায়। আমি যদি মাক বেয়া পালোহেঁতেন ককাই মাক আনিবলৈ গ'লহেঁতেন নেকি? অঁ গৈছিল। ককা, হাঁ কোৱা। তুমি মাৰ ওচৰলৈ গৈছিলা? কোনে ক'লে তোমাক? আইতাই। সঁচা গৈছিলা না তুমি? গৈছিলো। মাৰ গাটো যে খুব বেয়া। মিছা কৈছা তুমি। নাই কোৱা মাজনী। মালে মোৰ বৰ মনত পৰিছে, ফোনটো অকল লগাই দিবা নেকি? হেল্ল' মা। অনুমা, তুমি কান্দিছা? নাই কান্দা। তোমালে মোৰ বৰ মনত পৰিছে। মোৰো তোমালে বৰ মনত পৰিছে অ। মা, তুমি গুচি আহা। আহিম, মই আহিমতো। মা, তুমি নোহোৱাকে মই থাকিব নোৱাৰো। ময়ো নোৱাৰো তোমাকে এৰি থাকিব। মা, তুমি কেতিয়া আহিবা? আহিম, সোনকালে আহিম। তুমি কাকো ডিষ্টাৰ্ব নিদিবা দেই, ভালকৈ থাকিবা। আইতা, মা আহিব। দেউতা, তুমি বোলে ঘৰ এৰি অহাৰ পৰা অনুমাই কান্দিয়ে আছে, খোৱা বোৱাও বোলে নকৰা হৈছে।
চিন্তাহে লাগিছে মোৰ। কি হ'ল, খা আকৌ, আজি দিনতো তই এনেকুৱা কৰি আছ। ভোক লগা নাই। মাক নহয় জানো, মনত পৰিছে আকৌ ছোৱালীজনীলে। তুমি অলপ তাইক বুজাবাচোন। বুজাইতো আছো, কিন্তু তাই হেনো বুজে। আমি বাৰু কথাবোৰ বেছিকৈ ধৰি আছো নেকি? অঁ, ময়ো সেইটোকে ভাবিছো। তাই নিজেই যাব বিচাৰিছে যেতিয়া। কথাবোৰ আমি আকৌ এবাৰ ভালকৈ ভাবি ল'ব লাগিছিল, কিন্তু ই বাবাইটো মানিয়েই ল'ব নিবিচাৰে। তাৰ শেষ কথা, সি যিবোৰ কৰিছে তাইৰ ভালৰ কাৰণেই কৰিছে।